নমস্কাৰ উজ্জ্বলা হ্যান্ডমেড জাৰ্নিৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এই কাপোৰযোৰ দেখিলে নহয়, এই কাপোৰযোৰ মই ফেব্ৰিক পেইণ্ট কৰিছোঁ আকাশ নীলা কাপোৰত আৰু আল্ট্ৰামেৰিন ব্লু মানে কালাৰটো দিছোঁ, ব্লু তাৰপিছত বগা দিছোঁ আৰু পাতাত এইবিলাকে দিছোঁ আৰু দেখা পাইছে আগত ভিডিঅ' দিছিলোঁ এনেকুৱা কাপোৰ যে এতিয়া থাৰ্ড কাপোৰ হয় একে ডিজাইনৰ, ইমান ভাল পাইছে তেওঁলোকে। এয়া এইখন মেখেলা হয়, মেখেলাত 4টা ফুল দিছোঁ আৰু মেখেলাখন তাৰমানে এক্সট্ৰাকৈ কিনা গৈছে, তেওঁ মানে অকণমান মানে এখন বহল লাগে বুলি কৈছে মেখেলাখন। দহিটো গঠি দিয়া হৈছে, মেখেলা চিলাই দিম আৰু এইটো হ'ল ব্লাউজ পিচ। ব্লাউজটো চিলাই দিয়া নাই, তেওঁ নিজে চিলাব। পিঠিত পৰাকৈ দিছোঁ, এয়া ধুনীয়াকৈ ৰাউণ্ড কৰিব পাৰে, স্কুৱেৰ গলো কৰিব পাৰে। পিঠিখিনি দিছোঁ আৰু মুঠতে হাতখন তেওঁ দীঘল কৰিব বুলি কৈছে, হাতত দিলেওতো লাভ নাই, এটাকে মই হাতত দিয়া নাই। ভাল লাগিছে যদি লাইক কৰিব আৰু এনেকুৱা কাপোৰ লাগে যদি আপোনালোকে DM কৰিব পাৰে মোক, আৰু মই স্ক্ৰীণত নম্বৰটো দিম, তেনেকৈ হোৱাটছএপ কৰিব পাৰে যে লাগে যদি। আৰু এটা ভিডিঅ' মোক আপোনালোকে বহুত মৰম দিছে, তাৰ বাবে আপোনালোকক সকলোকে ধন্যবাদ জনালোঁ। আৰু এই কাপোৰযোৰ দেখা পাই তেওঁলোকে অৰ্ডাৰ দিছে, এই কাপোৰযোৰ আগৰ কাপোৰ হয়। Thank you. Goodbye.